আমি সৰুতে ইয়াতে খুব জুয়া খেলিছিলোঁ বুলি বাইদেউ মই তেৰিকা নিয়ে এইটো পামৰ আপোনালোক সকলোকে নমস্কাৰ জনাইছোঁ আৰু নতুন এটি ভিডিঅ'ৰ আকৌ আৰম্ভ কৰিছোঁ আশা কৰিছোঁ আপোনালোক ভালেই আছে কুশলেই আছে ঘৰমুখী যাত্ৰা বহুদিনৰ মূৰত মানে এবাৰ বিহু খাবলৈ যোৱা হোৱা নাছিলে নহয় ঘৰলৈ কিন্তু একদম বিয়াৰ আগৰ পৰা বুলিয়েই নেকি নহয় বহুত বছৰ হ'ল আচলতে মই আমাৰ তাতে দেউল হৈ যায় দেউল বুলিয়ে কৈছোঁ দেউললৈকে আজিলৈকে মানে মনত নাই কিমান একে সৰুতেই যোৱা এতিয়ালৈকে যোৱা হোৱা নাই বিয়াৰ পিছততো একেবাৰে যাই পোৱা নাই আৰু আজি ইমান বছৰৰ মূৰত ঘৰলৈ বুলি আহিছোঁ মানে কি দেউল বুলি যাত্ৰাটোত আমি আপোনালোকক লগতেই ৰাখিম গতিকে চাই যাব ভিডিঅ'টি একদম শেষলৈকে আৰু জনাব আৰু এটা কথা কওঁ আপোনালোকে আমাৰ পেজটি ফ'ল' কৰি দিবচোন মোৰ ভাল লাগিব মানে পেজটো গ্ৰ'থ হোৱাত বহুতখিনি সহায় হয় সেইকাৰণে সেইখিনি কৰি দিব যদি বেয়া নাপায় ইমান গৰম পৰিছে আৰু তৰমুজৰ বতৰ গতিকে ঘৰলৈ আহিলে তৰমুজ নোলোৱাকৈ থাকোঁ কেনেকৈ একদম কম দামতে দিছে কেজি 12 টকাকৈ দিছে সঁচাকৈয়ে খুব বেছি ধুনীয়া আৰু মানুহৰ মনবিলাক চাওক আমি ইমানখিনি কিনিলোঁ কিন্তু তেওঁ আকৌ এইখিনি আমাক এয়া খাবলৈ দিছে দাদা থেংক ইউ দেই কি হৈছিলে ৰঙা ফ্ৰকটো কোনদিনা ভিডিঅ'খিনি যে দেখাই দিলো ঘৰ পালো মানে আহি উঠি আৰু এয়া আমাৰ পামখন পালো আহি আৰু সকলো আহিছে মানে কৈছিলো যে দেউল দেউল বুলি আহিছে চব দেউল আৰু আমাৰ ডাঙৰ বাইদেউ ভিডিঅ'ত একদিনো ওলোৱা নাই নে ওলাইছে ওলোৱা নাই আমাৰ ডাঙৰ বৰ্তাৰ ডাঙৰ বাইদেউ আমাৰ মানে যিমানবিলাক ছোৱালী আছে আমাৰ ঘৰৰ মেক্সিমামলৈ সকলোতকৈ ডাঙৰ আৰু বৌ পাইছে আগতে ডাঙৰ মানে মাজু বৌ ইয়াতে থাকে ডাঙৰ বৌ আৰু বন্দনা বৌ সৰুৰে বৌ হয় ক'ৰবাত চাগে তেওঁ খানা পাৰাত থাকিব ক'ৰবাত খাদ্য বনোৱা মেলাত চাগে আছে গতিকে চাব আৰু আৰু অলপমান ভালেই পাব আৰু অলপ পিছত আৰু বহুত বেছি ভাল পাব বাবা কি পালা দু গত পালা হা খেলিবা খেলা আকৌ লৈ যাব নোৱাৰি নহয় হয় নেকি এ ককা ঘৰত আৰু আছে নেকি আহা উঠা উঠাই দিয়া উঠা তুমি উঠা উঠাই দিয়া যোৱা একদম অৱশেষত আপোনালোকৰ চিনাকি ঘৰখন এয়া পাওঁ পাওঁ মুহূৰ্তত আৰু মুহূৰ্ত মানে পালোঁ আৰু আহি তেৰিকা নিয়ে এইটো পামৰ মই নাই পামৰ পৰা একে যুদ্ধ কৰি লৈ আহিছে এইটো চাচোন বহুত দিনৰ মূৰত একদম সৰুকালিলৈ ঘূৰি গৈছোঁ যাবলৈ ওলাইছোঁ দেউল চাবলৈ আৰু চাবলৈ যাওঁতে মেলোতে কি হ'ল অৱশ্যে বহুত দেৰি হ'ল এতিয়া সন্ধিয়া হ'ল আমাৰ কৰি আছে গতিকে আমি সকলো ওলাইছোঁ আৰু
কি কৰিছা? কি হ'ব চাও। আহা, বুজি পাইছেই নহয়, আজি আমি বহুত বছৰৰ মূৰত শৈশৱলৈ ঘূৰি গৈছোঁ, গতিকে শৈশৱত কৰা কাম তেওঁ কিবা এটা কৰিছে আৰু, গতিকে বলক সোনকালে পোহৰৰ ভাগতে হ'লে আপোনালোকক অলপমান দেখুৱাব পাৰিম। একেবাৰে এই আমি স্কাৰ্ট পিন্ধি বিহু চাবলৈ গৈছিলোঁ, বিহু মানে কি কয় দেউল, আৰু আজি চাদৰ মেখেলা মানে আমি চব বিয়া হ'লোঁ আৰু। এই আমাৰ ভাগিন ল'ৰা আমি সৰুতে ইয়াতে খুব জুৱা খেলিছিলো বুলি বাইদেউ মই কাৰণে একদম এয়া চুমি এয়া আমাৰ বৰ্তা ছোৱালী গোটেইকেইজনী আমি ভণ্টি ভণ্টিয়ে হওঁ, তাৰমানে আমাৰ শৈশৱকালটোত ইমান বেছি আছে, আমাৰ সোণহঁতৰ ইমান নাই, তাৰমানে আমি পুলি হেতিও মই এতিয়া আমাৰ এই দেউলটোৰ দিনত মানে প্ৰত্যেকবাৰতে বৰষুণ দিয়েই, এই দেউলটোত মানে প্ৰত্যেকবাৰতে কি হৈ যায় বৰষুণ দিয়ে, আৰু এই বৰষুণৰ মাজত যেতিয়া উৎপাত লাগে এই এনেকৈ চকৰি ঘূৰা যোৱা থাকে যে মানে এক টকা দিয়ে, আমি বুলি এতিয়া মই এক টকা পাওঁ দহ টকা পাওঁ, কিমান যে ইণ্টাৰেষ্টিং, একবাৰ দেউতাই পইচা আৰু ঘূৰাই দিছে নি, মানুহো ঘূৰাই দিছে। অঁ মনত আছে আমি বহুত মাহ খাইছোঁ তাই মই, গতিকে এয়া এইখিনি পালোঁ আহি এইবিলাক গোটেইখিনি আহিছে আৰু এতিয়া বলক এতিয়া মেইন দেউল পাম আৰু গৈ। ইয়াতে হৈ আছে মুকলি বিহু আৰু এয়া হৈছে দেউল। তাতে দেউল চালোঁ আৰু আপোনালোককো যিমানখিনি পাৰোঁ দেখুৱালোঁ, কিন্তু কি হ'ল কথাটো, তাতে গৈ পোৱাৰ পিছতে মানে ইমানেই চিনাকি মানুহ পালোঁ আৰু মেইন কথাটো আমাৰ এওঁলোকৰ কাৰণে যোৱাত দেৰি হৈছে, দেৰি হোৱাৰ কাৰণে এইফালে বিহু প্ৰগ্ৰেম আৰম্ভ হৈছে, মানুহবিলাক বিহু আৰু দেউল দুয়োটাই একেলগে পাতিছে, গতিকে বিহুত চব মানে মানুহখিনি ব্যস্ত হ'ল আৰু আমিও বিহু চালোঁ অলপমান আপোনালোককো দেখুৱালোঁ, মেইন বিহু বাকী আছে কিন্তু এতিয়া তাই আৰু মুকলি আছে ভাত বনাম আৰু ভাত বনাই কি হ'ব ৰাতি মুকলি বিহু আছে, তেতিয়ালৈকে মইনাত যদি পাৰোঁ টোপনি নিয়াই থৈ আকৌ যাম, সেইটো আৰু বেলেগ অধ্যায়, কিন্তু আজিৰ ভিডিঅ'টি আমি ইমানতে শেষ কৰিলোঁ, আপোনালোকক দেউল দেখুৱালোঁ কেনেকুৱা লাগিল সেয়া কমেণ্ট কৰিব, আমাৰ দৰঙৰ সকলোৱে জানে, বাহিৰৰ মানুহখিনিয়েও ভিডিঅ'টি জানিব, কিন্তু আপোনালোকে দেউলৰ মেইন বস্তুটো নাজানিব, কিয় মই নিয়ম কানুনখিনি দেখুৱাবলৈতো ভিডিঅ'টো তেতিয়া কৰা নাই, গতিকে নাজানিব, আমি এতিয়া পিছবেলাটো দেউল মানে মেলাখিনিহে আপোনালোকে দেখিলে, চ' যিমানখিনি পাওঁ দেখুৱাব চেষ্টা কৰিলোঁ, আমাৰ চেনেলটি আপোনালোকে ফ'ল' কৰি থ'ব আমাৰ ভিডিঅ'বিলাক পাবৰ কাৰণে, মাজে মাজে বহুত ব্যস্ত যদিও তাৰে মাজতে ৰেচিপি দিব চেষ্টা কৰোঁ, মানে মই যিখিনি জানো আৰু কিবা জানো বুলি কোৱা নাই আচলতে, মানে যিখিনি মই চেষ্টা কৰি থাকোঁ আপোনালোকৰ লগত সেইখিনিও শ্বেয়াৰ কৰোঁ, চ' আজিৰ এই ভিডিঅ'টি আমি ইমানতে শেষ কৰিব, থেংক ইউ।